গরমে দহিছে রাজ্য। আজির দিনটোত 35 ডিগ্রি সেলসিয়াসলৈকে ঊর্ধ্বগামী হৈছে রাজ্যৰ পাৰাস্তম্ভ আৰু ঊর্ধ্বগামী এতিয়া পাৰাস্তম্ভলৈ লক্ষ্য ৰাখি এই গৰমৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমান শ্ৰেণীসমূহ আৰম্ভ কৰা হ'ব অতি সোনকালৰ পৰা অৰ্থাৎ পুৱা 7 বজাৰ পাছতে পাঠ্যপুথি আৰম্ভ কৰা হ'ব পাঠদান আৰম্ভ হ'ব ৰাজ্যৰ বিদ্যালয়সমূহত। এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ শিক্ষাৰ্থীসকলৰ বাবে প্ৰতিখন জিলাৰ উপায়ুক্তলৈ শিক্ষা বিভাগৰ পৰা এতিয়া জাননী প্ৰেৰণ কৰা হৈছে। উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে যে শ্ৰেণীসমূহ 9 বজাৰ পৰিৱৰ্তে এতিয়া 7:20ৰ লগে লগে আৰম্ভ কৰিব লাগিব। ইতিপূৰ্বে নগাঁও কাৰ্বি আংলং কামৰূপ মহানগৰীত নিৰ্দেশ দিয়া হৈছে। তাৰ পাছতেই সমগ্ৰ ৰাজ্যজুৰি পুৱা 7:30ৰ পৰা পাঠদান আৰম্ভ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। ৰাজ্যৰ বিদ্যালয়সমূহত পুৱা 7:30ৰ লগে লগে আৰম্ভ কৰিব লাগিব পাঠদান। প্ৰতিখন জিলাৰ উপায়ুক্তলৈ শিক্ষা বিভাগে জাননী জাৰি কৰিছে বুলি জানিব পৰা গৈছে। যিহেতু 9 বজাৰ পৰা যেতিয়া শিক্ষা আৰম্ভ হয় পাঠদান আৰম্ভ হয় বিদ্যালয়সমূহত অৰ্থাৎ 8 বজাৰ পাছত বিদ্যালয়সমূহলৈ ছাত্ৰ ছাত্ৰী আহে। কিন্তু দেখিবলৈ পোৱা গৈছে যে 7:30ৰ পাছতে 8 বজাৰ লগে লগে বেলি আহি মূৰৰ ওপৰ পাইহি আৰু পাৰাস্তম্ভ ঊৰ্ধ্বগামী হোৱা দেখিবলৈ পোৱা যায়। বহু ছাত্ৰ ছাত্ৰী মূৰ্চা গৈছে শেহতীয়াকৈ এইকেইটা দিনত দেখিবলৈ পোৱা গৈছে। যোৱা সপ্তাহত বহু ছাত্ৰ ছাত্ৰী ৰোগাক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে এই গৰমৰ প্ৰকোপত। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে শিক্ষা বিভাগৰ তৰফৰ পৰা। শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে এই কথা টুইটযোগে ঘোষণা কৰিছে। তেওঁ উল্লেখ কৰিছে ডিউ টু দ্য কাৰেণ্ট হিটৱেভ আৰম্ভ কৰা হ'ব পাঠদানসমূহ 7:30ত আৰু 7:30ৰ পৰা পাঠদান আৰম্ভ হ'ব অৰ্থাৎ 7 বজাৰ লগে লগেই ছাত্ৰ ছাত্ৰীসকল আহিব লাগিব বিদ্যালয়লৈ। কিন্তু পাঠদান দুপৰীয়াৰ ভাগতে শেষ কৰিব সেই কথাও উল্লেখ কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। দুপৰীয়া 12:30ৰ পাছতেই শেষ হ'ব পাঠদান আৰু তাৰ পাছতে 1 বজাত ছুটি দিয়া হ'ব সকলো ছাত্ৰ ছাত্ৰীক। উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ প্ৰতিখন বিদ্যালয়ৰ বাবে বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। প্ৰতিখন জিলাৰ উপায়ুক্তলৈ ইতিমধ্যে এই সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে। কাইলৈৰ পৰা এই নিৰ্দেশনাসমূহ তেওঁলোকে মানি চলি সোমবাৰৰ পৰা আৰম্ভ কৰিব লাগিব এই নতুন সময়সূচী মতে পাঠদানসমূহ। প্ৰতিখন বিদ্যালয়ত পাঠদান 7:30ৰ লগে লগে আৰম্ভ হ'ব অৰ্থাৎ 7 বজাৰ লগে লগে সকলো ছাত্ৰ ছাত্ৰী গৈ বিদ্যালয়ত উপস্থিত হ'ব লাগিব। তাৰ পাছতে তেওঁলোকে প্ৰাৰ্থনা বা যিসমূহ কাৰ্যসূচী তেওঁলোকৰ থাকে পাঠদানৰ পূৰ্বে সেইসমূহ কৰি শেষ কৰিব লাগিব আৰু 7:30ৰ লগে লগে আৰম্ভ হ'ব পাঠদান। দুপৰীয়ালৈকে পাঠদানবোৰ চলিব। 12:30ৰ পাছত পাঠদান শেষ হ'ব 1 বজাৰ লগে লগে ছুটি দিয়া হ'ব। এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে শিক্ষা বিভাগৰ তৰফৰ পৰা। হিটৱেভৰ প্ৰতি লক্ষ্য ৰাখি উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু সমগ্ৰ ভাৰতবৰ্ষত এতিয়া পাৰাস্তম্ভ ঊৰ্ধ্বগামী হৈছে। দেশৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। দিল্লী হাৰিয়ানা উত্তৰ প্ৰদেশ ইত্যাদি ঠাইত ইতিমধ্যে আৰম্ভ হৈ গৈছে পুৱাৰ ভাগৰ পৰা পাঠদানসমূহ। দুপৰীয়াৰ ভাগলৈকে ছুটি দিয়াৰ ব্যৱস্থা কৰি দিয়া হৈছে। হয়তো অহা মাহত হয়তো গৰম বন্ধ সোনকালেই দি দিয়া হ'ব আৰু পাঠদানসমূহ ইতিমধ্যে পুৱা সোনকালৰ পৰা আৰম্ভ কৰা হৈছে দেশৰ বিভিন্ন প্ৰান্তত আৰু অসমতো এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। শিক্ষা বিভাগে গ্ৰহণ কৰিছে সিদ্ধান্ত। পাৰাস্তম্ভ এতিয়া ঊৰ্ধ্বগামী হৈছে। আজিৰ দিনটোত সৰ্বাধিক তাপমাত্ৰা আছিল 35 ডিগ্ৰী চেলচিয়াছ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত 35 ডিগ্ৰী চেলচিয়াছ আজিৰ দিনটোত তাপমাত্ৰা আছিল আৰু এই তাপমাত্ৰা এতিয়া ক্ৰমান্বয়ে ঊৰ্ধ্বগামী হৈছে। প্ৰত্যেক দিনাই ঊৰ্ধ্বগামী হৈছে তাপমাত্ৰা। পাৰাস্তম্ভ উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান সোনকালৰ পৰা আৰম্ভ কৰাৰ ব্যৱস্থা কৰা হৈছে। 7:30ৰ লগে লগে বিদ্যালয়সমূহ খোলা হ'ব। বিদ্যালয়সমূহৰ পাঠদান 7:30ত আৰম্ভ হ'ব। দুপৰীয়া 12:30ৰ লগে লগে শেষ হ'ব পাঠদান। 1 বজাত ছুটি দিয়া হ'ব ছাত্ৰ ছাত্ৰীসকলক।